देखिए हम लोग का ये जो ब्रिज है इसी से उस पार से भी बिल हमारा ही है। ये हम लोग 100 साल आगे से भी इसको हम लोग चलाते आते हैं। इतने आपको चाहिए 100 प्रकार की मछली है। हम मरेंगे, मेरा बेटा मरेंगे, बेटा का बेटा भी मरेंगे इसी बिल में। जी जी। तब बिल हम लोग नहीं चढ़ेंगे। আমাৰ দীপৰ বিলৰ মাছ মৰা যিটো পদ্ধতি অতীজৰে পৰা চলি আহিছে। আচ্ছা। কমেও আমাৰ ককা আইতা আবু আটাৰ দিনৰ পৰা আমি নজনাৰ দিনৰ পৰা চলি আহিছে। আৰু আমাৰ ওচৰ চুবুৰীয়া মাছমৰীয়া মানুহ আছে। আমি মাছমৰীয়া নহয়, আমি কাৰ্বি ট্ৰেডিশ্যনেল হয় ST হিলছৰ আমি মানুহ হয়। আৰু আমি অকল নিজৰ কাৰণে খাবৰ কাৰণে আমি ব্যৱহাৰ কৰোঁ। কিন্তু আমাৰ ওচৰৰ কিছুমান SC কাষ্টৰ মানুহ আছে, তেওঁলোকে জীৱিকা নিৰ্বাহ কৰে। আমি মাছ মৰাৰ পদ্ধতিটো আমি একেলগে মাছ মাৰি খুব ভাল পাওঁ। আমি মিলিজুলি আমাৰ যেতিয়া মাছ মৰা টাইম আহে এই ঠাণ্ডা ছিজনত আমি খুব মাছ পাওঁ। আজি হয়তো অলপ কম মাছ পাইছোঁ, ঠাণ্ডা ছিজনত বেছি পাওঁ। আৰু আমি মাছ মাৰি আমাৰ ঘৰৰ ল'ৰা ছোৱালীক খুৱাওঁ, আমি নিজে খাওঁ। আৰু এই আমাৰ মাছ মৰা পদ্ধতিটো আমাৰ ককা আইতা দিনৰ পৰা চলি আহিছে আৰু চলি থাকিব। আমাৰ দীপৰ বিল আমাৰ প্ৰাণৰ পিয়ৰ, আমাৰ দীপৰ বিল আমাৰ হৃদয়ত আছে। আমাৰ দীপৰ বিল আমাৰ পৰিচয়। আমি দীপৰ বিলক লৈ গৌৰৱ কৰোঁ, আমি খুব আনন্দিত। সেয়ে আমি দীপৰ বিল হৈ আমি ক'ব বিচাৰোঁ, জয় আই দীপৰ বিল।